माय डियर भिवर्स एंड लार्नार्स वेलकम नमस्कार आज भिडिओटर जुगे गुणोत्सव प्रथम पर्याय 2023 गणितर प्रश्नकागज समाधान कर बुझा दियार चेस्ा कर गुणोत्सव प्रथम पर्याय 2023 प्रश्नकागज श्रेणी ष्ठ क्लासिक्स मेथमेटिक्स एम सिक्यू गुणोत्सव प्रथम पर्याय 2023 प्रश्नकागज समाधान कर बुझा दियार चेस्ा कर एक नम्बर प्रश्न तुम्हार श्रेणीकक्ष तुम बहा बेज खर ऊपरी भाग आकृति तलर कौन तो हम ए दिशे आयत बी दिशे सामुद्रिक सी दिशे ट्रेपेजियम डी दिशे रम्बास बेज खर आकृति हल आयत कारण यार विपरीत साइड के राखी थके समान थके अपन तो राइट दिल दो नम्बर प्रश्न तलर कौन तो आटाइतको मौलिक संख्या आटाइतको मौलिक संख्या तो हल दुई टू ए देखिए सीत टू सी एफ शुद्ध तीन नम्बर तो माइनास सेवेनतको डांगर एट अखंड संख्या तलर कौन तो हम इतना दिशा ए दिशे माइनास नाइन बी दिशे माइनास एट सी दिशे माइनास सेवेन डी दिशे माइनास सिक्स यू कि हम माइनास सिक्स टी एफ शुद्ध हो ये किदर मैं बुझा चेस्ा कर संख्या रेखा यू सू सडे क्या प्लस प्लस वन प्लस टू ये और बाफाले क्या माइनास वन माइनास टू माइनास थ्री ये इतना दिले जो माइनास सेवेनतको डांगर तो माइनास सेवेनतको डांगर कि माइनास सिक्स आसमान माइनास टू जिमान संख्या तो सीमान डांगर माइनास माइनास सेवेनतको माइनास सिक्स टू डांगर चार नम्बर प्रश्न आगो तुम्हार पेन्सिल बकस दैर्घ्य सात सेन्टिमिटार और प्रस्थ तीन सेन्टिमिटार पेन्सिल बकस तो परिसीमा कि हम आम जानू जो पेन्सिल बकस तो आयत निचना तेनाली आयतर परिसीमा तो उलाल हो जा पार पेन्सिल बकस तो पेन्सिल बकस तो यह दैर्घ्य तो दी सत और प्रस्थ दी तीन परिमार कि हम परिमार सूत्र हम आयतर टू इंटू दिक प्लस प्रश्न टू इंटू दिक तो दी सेवेन और प्रस्थ तो तीन तो कि हम टू इंटू हाथ लगा तीन जुगे दस दस दुगुण बीस तमें बीस सेन्टिमिटार अपन इतना देखी सी अपन बीस आज नेक्स्ट हो पाँच नम्बर तो जिको दूटा क्रमिक स्वाभाविक संख्या ग सा कि जिको दूटा क्रमिक स्वाभाविक संख्या ग सा सदा कि है वाने है मैं बुझा चेस्ा करल दो क्रमिक स्वाभाविक संख्या क्रमिक मानी कि सीरियल हम लगे जैसे तीन चार धरल पाँच छः धरल आठ न धरल चार साधारण उत्पादक कि उत्पादक तीन कि चार उत्पादक हम कि चार एक गुण चार दुई दुगुण चार चार उत्पादक एक आस दुई आस चार तीन उत्पादक एक तीन आसो कमन कि आसो एक गसा कि हम एक ही हम तमें दो क्रमिक स्वाभाविक संख्या गसा वन छम प्रश्न सूक्ष्मकोण स्थूलकोण सरलकोण और समकोण एक प्रतिविध कोणर जोख हिसापे कोणबिलाक ऊर्धक्रम सजाले तलर कोण तो हाजन शुद्ध हम एक हाजन क्या दी तमान ऊर्धक्रम मानने सौर डांगर ले सजा लगे प्रथम आम जान लटाम कथा सूक्ष्मकोण मानने कि जिकोणर परमाण नब्बे डिग्रीतक कम हम तमाने नब्बे डिग्रीतक कम हम सिक्सटी हम पे फिफ्टी हम पे थार्टी हम पे और समकोण मानने नाइन्टी डिग्री और स्थूलकोण हल नब्बे डिग्रीतक बेसि और एश आशतक कम तब नब्बेतको बेसि हम लगे नाइन्टी वाने हमको नाइन्टी फाइव हमको हाण्ड्रेड फिफ्टी हमको मैंने नब्बेतको बेसि हम लगे और सरलकोण मान हम एश आशी डिग्री तो ऊर्धक्रम सजाले कि हम ऊर्धक्रम मान सौर डांगर तमें प्रथम कि आब सूक्ष्मकोण नब्बे डिग्रीतक कम यू तार पास नब्बे डिग्री आब तार पास कि आब नब्बे डिग्रीतक बेसि तार पास सरलकोण मैं एश आशी आब तमें ऊर्धक्रम यह थी सूक्ष्मकोण समकोण स्थूलकोण सरलकोण चाह ल कौन आसे
বি অপশনত দেখিছোঁ হুকমকণ সমকণ স্থূলকণ সৰলকণ। হুকমকণ মানে 90 ডিগ্ৰীতকৈ কম, সমকণ মানে 90 ডিগ্ৰী, স্থূলকণ মানে 90 ডিগ্ৰীতকৈ বেছি, আৰু সৰলকণ মানে 180 ডিগ্ৰী। তেনে বি অপশ্যনটো উত্তৰ। এতিয়া 7 নম্বৰ প্ৰশ্নলৈ আগবাঢ়িলোঁ। তলৰ কোণটো সংখ্যা 3ৰে বিভাজ্য, 3ৰে বিভাজ্য আমি জানো যে 3ৰে বিভাজ্য কোন সংখ্যা হয়। যদি সংখ্যাকেইটাৰ যোগফল 3ৰে বিভাজ্য হয় তেনেহ'লে সেই সংখ্যাটো 3ৰে বিভাজ্য। এতিয়া আমি সংখ্যাকেইটা যোগ কৰোঁ, 5 2 7, হাতে 5 2 7 8 9 10, 10কতো 3ৰে হৰণ নাযায় এইটো নহ'ব। হাতে 3 10 3 13, 13কতো 3ৰে হৰণ নাযায় এইটো নহ'ব। 4 3 7 1 8, 8কতো 3ৰে বিভাজ্য নহয় তেনেহ'লে এই সংখ্যাটো বিভাজ্য নহয়। এইটো কি হ'ব, 8ৰ লগত 9 যোগিলা 17 17 18, 18কতো 3ৰে বিভাজ্য, 300 18, তেনেহ'লে এই সংখ্যাটো 3ৰে বিভাজ্য। 8 -12ৰ লগত কি অখণ্ড সংখ্যা যোগ কৰিলে যোগফলটো শূন্য হ'ব। এটা একেবারে ইজি, -12ৰ লগত কি যোগ কৰিব লাগিব, +12, তাৰমানে -12 + 12 কি হয় 0, 12 পৰা 12 বিকল বিয়োগ 0 হ'ব। তেনেহ'লে -12ৰ লগত কি হয় অখণ্ড সংখ্যা যোগ কৰিলে যোগফলটো শূন্য হ'ব, 12। এই অপশ্যনতে 12 আছে, +12 মানে। 9 নম্বৰ, 1/5 1/10তকৈ কিমান ডাঙৰ, 5/2 না 10/3 না 5/1 না 10/1। এইটো আমি কিদৰে কৰিম, আমি 5/1ৰ পৰা 10/1টো বিয়োগ কৰি দিলে হৈ যায়। 5 আৰু 10 লগ হ'ব 10, 10 5 2 2 2 2, এডাল 1, 2ৰ পৰা 1 গ'লে 1 1/10, তাৰমানে 1/10 হ'ল, তাৰমানে কিমান ডাঙৰ, 1/10, তেনেকৈ কৰিব লাগিব। ডি অপশ্যনটো। 10 নম্বৰ, লুডু গুটিৰ পিঠি এখন তলৰ কোনটো আকৃতিৰ, সামন্ত্ৰিক না আয়াত না বৰ্গ না ৰম্বাস। গুটিটো কেনেকুৱা হয়, এটা ঘনক, আৰু আমি জানো যে ঘনকৰ কি থাকে, আটাইকেইটা পিঠি কি থাকে, সমান থাকিব, মানে এটা বৰ্গ হ'ব কাৰণ সমান থাকিব। 11 নম্বৰ, এটা সাধাৰণ ঘড়ীত 3টা বাজিলে ঘণ্টা আৰু মিনিটৰ কাঁটা দুডালে কিমান ডিগ্ৰী কোণ উৎপন্ন কৰিব, এইটো 90 ডিগ্ৰী কোণ উৎপন্ন কৰিব, কাৰণ ডি অপশ্যনটো উত্তৰ হ'ব। কিদৰে হ'ল, এইটো এটা ঘড়ী আঁকি লৈছোঁ, এইটো ঘণ্টাৰ কাঁটাডাল ইয়াত 3টা আছে, এইটো হ'ল মিনিটৰ কাঁটাডাল 12টা আছে, তেনেহ'লে এইটো কিমান ডিগ্ৰী কোণ উৎপন্ন কৰিলে, 90 ডিগ্ৰী। 12, ABC ত্ৰিভুজৰ AB 6 চেণ্টিমিটাৰ, BC 7 চেণ্টিমিটাৰ আৰু CA 6 চেণ্টিমিটাৰ হ'লে ত্ৰিভুজটো কি প্ৰকাৰৰ ত্ৰিভুজ হ'ব। আমি জানো যে যি ত্ৰিভুজৰ 3ডাল বাহুই সমান থাকে তেনেহ'লে সেই ত্ৰিভুজটো কি বুলি কয়, সমবাহু ত্ৰিভুজ। আৰু যি ত্ৰিভুজত 2ডাল বাহু সমান থাকে এইটো কি বুলি কয়, তেনেধৰণৰ ত্ৰিভুজক কি বুলি কয়, সমদ্বিবাহু ত্ৰিভুজ। আৰু যি ত্ৰিভুজৰ 3ডাল বাহুই অসমান থাকে তাক কি বুলি কোৱা হয়, বিষমবাহু ত্ৰিভুজ। আমি দেখিলোঁ ইয়াত, ইয়াৰ 2টা বাহু সমান আছে, AB বাহুটো আৰু CA বাহুটো সমান, 6 6 আছে, এটা ই আছে, তাৰমানে যি ত্ৰিভুজত 2টা বাহু সমান থাকে তাক কি বুলি কয়, সমদ্বিবাহু ত্ৰিভুজ, তাৰমানে বি অপশ্যনটো উত্তৰ। 13, এখন কুকুৰা ফাৰ্মত 897জনী বগা কুকুৰা আৰু 489জনী মুগা বৰণৰ কুকুৰা আছে, ফাৰ্মখনত মুঠতে কিমানজনী কুকুৰা আছে, এইটো যোগ কৰিলে হৈ যাব। কিন্তু যিহেতু আমি অতি সোনকালে কৰিব লাগে তেনেহ'লে আমি কি কৰিব পাৰোঁ, একেবাৰে ইজি এটা প্ৰচেছ কৈ দিছোঁ মই। 897টো এতিয়া আমি কিমান ধৰিব পাৰোঁ, 900 ওচৰত আছে, 900, আৰু 489 যদি আমি 500 ধৰোঁ, 900ৰ লগত 500 প্লাছ কৰি কৰোঁ 1400, 1400 হ'ব, তেনেহ'লে ইয়াত কিমান কম আছে, 500তকৈ 11, ইয়াত কিমান আছে 3, তো 11 3 কিমান, 11 3 হ'ল 14, তাৰমানে 1400ৰ পৰা 14 বিয়োগ কৰিলে কিমান হ'ব, 1400ৰ পৰা আমি 14 বিয়োগ কৰিলে কিমান হ'ব, 1386, মানে এই অপশ্যনটো, বা এই দুটা যোগ কৰিলে হৈ যাব। 14, তোমাৰ শ্ৰেণীকোঠাৰ ব্লেক বোৰ্ডখনৰ দৈৰ্ঘ্য 3 মিটাৰ আৰু প্ৰস্থ 2 মিটাৰ হ'লে বোৰ্ডখনৰ কালি কিমান হ'ব। ব্লেক বোৰ্ডখন এটা আয়তাকাৰ, আমি জানো যে আয়তৰ কালিৰ সূত্ৰটো হ'ল 2 × প্ৰস্থ, এই দুটা পূৰণ কৰিলে 3 দুগুণ কিমান হ'ব, 6 বৰ্গমিটাৰ, যিহেতু কালি 6 বৰ্গমিটাৰ ক'ত আছে, চি অপশ্যনত আছে। 15 নম্বৰ, 5 2 4 5 6 5 0 8 5 4 5 0 5 8 6 5 4 2 5 6, সংখ্যাকেইটাৰ সৰুৰ পৰা ডাঙৰলৈ সজালে তলৰ কোণটো উত্তৰ শুদ্ধ হ'ব। একেবাৰে ইজি প্ৰচেছটো হ'ল, আমি দেখিলোঁ যে একক, দহ, শতক, হাজাৰ, অযুত, অযুতৰটো 5 আছে 5 আছে 5 আছে, তেনেহ'লে একো নাই, তাৰমানে পাছলটো চাব লাগিব, একক, দহ, শতক, হাজাৰ, ঘৰ, ইয়াত 2 আছে, ইয়াত 0 আছে, ইয়াত 0 আছে, ইয়াত 4 আছে, তাৰমানে
আমি সজাব লাগে সৰুৰ পৰা ডাঙৰ, এটা সৰু কোণটো, ইয়াত দুই আছে হাজাৰ ঘৰত, ইয়াত আছে শূন্য, তাৰমানে এই দুটাই এটা শূন্য সৰু হ'ব, কিন্তু ইয়াতো শূন্য আছে, ইয়াত শূন্য আছে, তেতিয়া আমি ইয়াৰ শতকৰ ঘৰত চাওঁ, শতকৰ ঘৰত কোনটো সৰু, ইয়াত আছে আঠ, ইয়াত আছে পাঁচ, তাৰ কোনটো সৰু হ'ব, এই পাঁচ আঠতকৈ এটা পাঁচ সৰু, তাৰমানে ফাইভ জিৰ' ফাইভ এইট ছিক্সটো আটাইতকৈ সৰু, তাৰমানে এইটো প্ৰথম হ'ব, ফাইভ জিৰ' ফাইভ এইট ছিক্স, ফাইভ জিৰ' ফাইভ এইট ছিক্স, কিন্তু ইয়াতো আছে, ইয়াত আছে, এই দুটাই এটা হ'ব, প্ৰথমে আমি মানি লৈছোঁ এই দুটাই এটা হ'ব, তাৰপিছতে হ'ব কি ফাইভ জিৰ' এইট ফাইভ ফ'ৰ, কোনো আছে ফাইভ জিৰ' এইট ফাইভ ফ'ৰ, এইটোৱে হ'ব, কিন্তু ইয়াত ইয়াত ফাইভ জিৰ' ফাইভ এইট ছিক্স প্ৰথমটো, তাৰপিছত ইয়াতকৈ ডাঙৰ এইটো, তাৰপিছত ডাঙৰ কোনটো হ'ব, যিহেতু ইয়াত শতঘৰত ফ'ৰ আছে, ইয়াত আছে টু, তেনে এইটো সৰু, হাজাৰ ঘৰটো, তাৰপিছত আমি দেখিলোঁ হাজাৰ ঘৰটো ইয়াত আছে টু, ইয়াত আছে ফ'ৰ, তো ফ'ৰতকৈ টু সৰু, তেনে এইটো আহিব, তাৰপিছত এইটো আহিব, তাৰমানে কোনটো হাজাৰ ঘৰটো হ'ল, আমি দেখিলোঁ ফাইভ জিৰ' ফাইভ এইট ছিক্স, ফাইভ জিৰ' এইট ফাইভ ফ'ৰ, তাৰপিছত আহিলে ফাইভ টু ফ'ৰ ফাইভ ছিক্স, তাৰপিছত আহিলে ফাইভ ফ'ৰ টু ফাইভ ছিক্স, এইটো হ'ব। ষোল নম্বৰ, এটা সমগ্ৰী সমকোণী সমুদ্ৰ ত্ৰিভুজৰ কোণবিলাকৰ যোগবোৰ তলৰ কোণটো হ'ব, এইটো একেবাৰে ইজি, কিদৰে কৰিব লাগিব, আমি ইয়াত দিছে যে সমকোণী, সমকোণী হ'লে নিশ্চয় এটা কোণ নব্বৈ ডিগ্ৰী হ'ব, এটা কোণ হ'ব, আৰু সমুদ্ৰ বাহু, সমুদ্ৰ হ'লে ইয়াত দুটা বাহু সমান থাকিব, দুটা কোণো সমান থাকিব, কাৰণ এটা তাৰ নাইণ্টি ডিগ্ৰী গুচি গ'ল, আৰু থাকে নাইণ্টি, তিনি ভিতৰত তিনি কোণ সমষ্টি এশ আশী, কাৰণ নাইণ্টিৰ ভিতৰত দুটা সমান হ'ব লাগিব, তাৰমানে কিমান হ'ব লাগিব, ফৰ্টি ফাইভ ফৰ্টি ফাইভ, তাৰমানে ফৰ্টি ফাইভ নাইণ্টি আৰু ফৰ্টি ফাইভ, আমি দেখিলোঁ এইটো অপশ্যনত ফৰ্টি ফাইভ নাইণ্টি ফৰ্টি ফাইভ, তাৰমানে এই দুটা সমান, সমুদ্ৰ বাহু ত্ৰিভুজৰ দুটা কোণ সমান থাকে, দুটা বাহু সমান থাকে, আৰু এটা যিহেতু এইটো সমকোণী কৈছে, তাৰমানে এটা কোণটো নব্বৈ ডিগ্ৰী থাকিব লাগিব। ইয়াৰ পিছত আছিলে ষষ্ঠ শ্ৰেণীৰ মোৰ ছাত্ৰ ছাত্ৰীৰ টেন বা ফিফটিনজনীয়া ভাগত সমানে ভগালে শ্ৰেণীটোত কমপক্ষে কিমানজন ছাত্ৰ ছাত্ৰী থাকিব, দহজন না পোন্ধৰজন না পঁচিছজন না ত্ৰিছজন, ইয়াৰ আমি যদি লখাগু ওলাই লওঁ, টেন বা পোন্ধৰজনীয়া ভাগত সমান হ'ব বোলে, তেনেহ'লে আমি টেন আৰু ফিফটিনৰ লখাগু কিমান হ'ব, এইটো যদি আমি ভগাই লওঁ, পাঁচ দুগুণ দহ, তিনি পাঁচ পোন্ধৰ, ফাইভ ইনটু টু ইনটু থ্ৰী, লখাগু এইটো হ'ব, পাঁচ দুগুণ দহ, তিনি দুগুণ ত্ৰিছ, তাৰমানে থাৰ্টি, কাৰণ আমি থাৰ্টিক থাৰ্টিক আমি দহ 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 সমান ব্যৱহাৰ কৰোঁ তিনিটা ভাগত, আকৌ পোন্ধৰ পোন্ধৰ ভাগকৈ সমানে ভাগ হ'ব পাৰোঁ, তাৰমানে ইয়াৰ ডি অপশ্যনটো হ'ব শুদ্ধ। এ বি চি ডি চতুৰ্ভুজৰ এ বি সমান চি ডি, এ ডি সমান বি চি, আৰু এ কোণ বি কোণ চি কোণ সমান দ্বিগুণ, মানে এ কোণ বি কোণ চি কোণ দ্বিগুণ সমান আছে, চতুৰ্ভুজটো তলৰ কোণটো হ'ব। ইয়াত দেখিলে আমি আমি যদি এইদৰে আঁকি লওঁ, এ বি চি ডি এটা চতুৰ্ভুজ, ইয়াৰ এ বি বাহু, এইটো এ বি বাহু সমান চি ডি বাহু, আৰু এ ডি বাহু সমান বি চি বাহু, আৰু এ কোণ বি কোণ চি কোণ দ্বি কোণ সমান, তেওঁ চতুৰ্ভুজটো তলৰ কোণটো হ'ব, যিহেতু এইটো কি হ'ব, এটা আয়ত, আমি জানো যে আয়তৰ বিপৰীত বাহুবোৰ সমান থাকে আৰু কোণবিলাক সমকোণ থাকে, তো বি অপশ্যন দি দিব। নাইনটিন, নয়নী আৰু মৰমীৰ উচ্চতা ক্ৰমে ওৱান ফিফটি ছিক্স পইণ্ট থ্ৰী ফাইভ চেণ্টিমিটাৰ আৰু ওৱান ফিফটি পইণ্ট ফাইভ চেণ্টিমিটাৰ হ'লে নয়নী মৰমীতকৈ কিমান ওখ, এইটো কি কৰিব লাগিব, এই ওৱান ফিফটি ছিক্স পইণ্ট থ্ৰী ফাইভৰ পৰা ওৱান ফিফটি পইণ্ট ফাইভ বিয়োগ কৰি লৈ যাব, আমি বিয়োগ কিদৰে কৰিম, প্ৰথমে আমি এইদৰে পাতি ল'ব লাগিব, পইণ্টটো মিলাই ল'ব লাগে, তেতিয়া আমি বিয়োগ কৰি দিম, ফাইভ ইয়াতে দহ, ইয়াৰ পৰা তেৰ, তাৰ পৰা এইট পইণ্ট, ইয়াত আছে ফাইভ, তাৰমানে ফাইভ পইণ্ট এইট ফাইভ চেণ্টিমিটাৰ, ফাইভ পইণ্ট এইট ফাইভ, বি পাৰ্চেণ্ট আছে। টুৱেণ্টি, তলৰ কোণটো চত্ব সাপেক্ষে এটা চতুৰ্ভুজ ট্ৰেপিজিয়াম হ'ব, আমি জানো যে ট্ৰেপিজিয়ামৰ এজৰ বিপৰীত বাহু সমান্তৰাল থাকে, আমি যদি এই ট্ৰেপিজিয়ামটো চাওঁ, দেখিলে এইটো ট্ৰেপিজিয়াম, তেতিয়াহ'লে হ'ল এ বি চি ডি এটা ট্ৰেপিজিয়াম, ইয়াৰ এজৰ বিপৰীত বাহুহে সমান্তৰাল থাকে,
তাৰমানে সাইড অফ কোনটোস কিছ এই দিছে সাইড অফ সমান আৰু সমান্তৰাল এটো নহব দুইজৰ বিপৰীত বাহু সমান্তৰাল দুইজৰ তুলনা থাকে এজৰ বিপৰীত বাহু সমান্তৰাল হয় এটোই হব থ্যাংকস ফর ওয়াচিং ষ্টে কানেক্টেড যদি আপোনালোকৰ ভিডিঅটো ভাল লাগিছে তেন্তে লাইক কৰিব আৰু ছাত্র ছাত্রীসকললৈ শেয়ার কৰিব যাতে ছাত্র ছাত্রীসকলে কিছু উপকৃত হ'ব পাৰে থ্যাংক ইউ সো মাছ।